কিমান বছৰৰ পৰা এনেকৈ আছে? ইউজ কৰা নাই, এদিনো কৰা নাই। এইটো ফিচাৰী অফিচ। কিমান দিন কিমান কেতিয়া বনাইছিলে? এইটোতো 36-37 বছৰ হৈছে অনুমান। ব্যৱহাৰ হোৱা নাই? ব্যৱহাৰ 2-4 মাহ কৰিছিল। নাই কেতিয়া কৰিছিল? তেতিয়া এই ঘিলাগুৰি বজাৰত ভাড়া ঘৰ চলায়। এইটোতো নিজা অফিচ আছিল, চৰকাৰী? এইটো চৰকাৰী নিজা অফিচ। চৰকাৰী অফিচ নকৰিলে? নাই, নকৰিলে। আৰু যাৰ কাৰণে মই একোৱা মাটি হৈ দিছোঁ এইটো অফিচৰ কাৰণে, এইটো মোৰ পাত্তাৰ মাটি। এতিয়া ভাড়াঘৰত? এতিয়া ভাড়াঘৰ গ'লে দেখি দেখাই যায়। এতিয়াতো ইয়াত আৰু নাহে? নাই নাই নাই, এনে থাকিল, এনে থাকিল। চৰকাৰৰ পইচা এনে গ'ল? এনেই দি গ'ল পইচাখিনি। এইটো আছিলে তামলাঙা বিলৰ চেণ্টাৰ, ফিচাৰী চেণ্টাৰ অফিচ, মানে মীন বিভাগৰ অফিচ। মীন বিভাগৰ অফিচ, ইয়াতে অফিচাৰবিলাক বহিব লাগিছিল? বহিব লাগিছিল, বহিছিল 2-4 মাহ, মেছে বেচা কিনা কৰিছিল। তাৰপিছত লাহে লাহে গুচি গ'ল, বজাৰত গুচি গ'ল। এতিয়া বৰ্তমানে এই পৰিমল বৰকাকতি ঘৰটো ভাড়া লৈছে।